হেল্ল' ফ্ৰেণ্ডছ, আই এম বিটু, ৱেলকাম টু মাই এনাডাৰ ভিডিঅ'। কেতিয়াবা আপুনি ভাবি চাইছেনে যে যদি আমাৰ পৃথিৱীখন থকাৰ বাবে অনুপযোগী হয় তেতিয়া কি হ'ব? কি হ'ব যদি আমি পৃথিৱীখন এৰি যাবলগীয়াত পৰে? আমি ক'ত থাকিম? মংগল গ্ৰহত থাকিম, কাৰণ ছুপাৰমেন ইলন মাস্কে নাছাৰ লগত লগ লাগি মাৰ্ছ মিছনৰ কাম কৰি আছে, আৰু ইয়াৰ পাছত আমি সকলোৱে গৈ মংগল গ্ৰহত বাস কৰিম। এয়া কওঁতে বা শুনোতে বহুত সহজ যেন লাগিলেও এইটো সম্ভৱ যেন? সঁচাকৈ মংগল গ্ৰহত হ'ব নেকি মানুহৰ দুনিয়া? ৱেল, এইবিলাক প্ৰশ্নৰে উত্তৰ বিচাৰিম আজিৰ ভিডিঅ'টো। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল পালে এটা লাইক কৰিব। এণ্ড টুডেজ ভিডিঅ' টাইটেল ইজ মাৰ্ছ 2050। বিশ্বৰ আটাইতকৈ ধনী ব্যক্তি ইলন মাস্ক এজন ভাল বিজনেছমেন হোৱাৰ লগতে তেওঁ বহুত ডাঙৰ ডাঙৰ সপোন দেখে। য'ত আমাৰ সাধাৰণ মানুহৰ কল্পনা শেষ হয়, ইলন মাস্কে তাৰ পৰা লক্ষ্য স্থিৰ কৰে। স্পেচ ট্ৰেভেল এফৰ্ডেবল কৰাৰ বাবে আৰু মানুহক এটাতকৈ বেছি গ্ৰহত নিয়াৰ বাবে আৰু ইণ্টাৰপ্লেনেটৰী হিউমেন ছ'চাইটি বনোৱাৰ বাবে তেওঁ 2002 চনত স্পেচ এক্সৰ স্থাপন কৰিছিল। কিন্তু ইয়াৰ বাবে মংগল গ্ৰহ কিয় বাছনি কৰিলে? কাৰণ সৌৰজগতত আন গ্ৰহবোৰত বা তৰাবোৰত মানুহৰ জীৱন অসম্ভৱ। ফৰ এক্সাম্পল, মাৰ্কিউৰী এণ্ড ভেনাছ সূৰ্যৰ আটাইতকৈ ওচৰত, আনহাতে জুপিটাৰ আৰু ছেটাৰ্ণ হৈছে গেছিয়াছ প্লেনেট, আৰু চন্দ্ৰত কোনো বায়ুমণ্ডলেই নাই। পৃথিৱীৰ পাছত থাকিব পৰা যদি গ্ৰহ আছে তেনেহ'লে কেৱল মংগল গ্ৰহেই আছে। কিন্তু মংগল গ্ৰহত বাস কৰাটো ইমান সহজ হ'ব জানো? নহয়, একেবাৰে নহয়। মংগল সূৰ্যতকৈ বহুত দূৰত আছে আৰু ইয়াৰ টেম্পাৰেচাৰ -60°C কম। এই তাপমানত আমি জীয়াই থাকিব পাৰিম জানো? তাত কাৰ্বন ডাইঅক্সাইডৰ মাত্ৰা 94% আৰু ইয়াৰ উপৰিও বায়ুমণ্ডলত নাইট্ৰজেন আছে আৰু অক্সিজেনৰ পৰিমাণ একেবাৰে কম, যি 1%তকৈও কম। এতিয়া আপুনি ভাবি চাওক, মংগল গ্ৰহত বাস কৰাটো জানো ইমান সহজ হ'ব? ৱেল, যদি আমি খৰচৰ কথা পাতোঁ, স্পেচ ট্ৰেভেল সস্তা বনোৱাৰ উদ্দেশ্যেৰে আগবাঢ়িছে যদিও এজন মানুহক মংগল গ্ৰহত যোৱাৰ খৰচেই বহুত হ'ব। কিন্তু ইয়াৰ বাবে ইলন মাস্কৰ হাতত প্লেন আছে, যাৰ বাবে তেওঁ ৰিইউজেবল ৰকেট তৈয়াৰ কৰিছে। দ্বিতীয়তে, মংগল গ্ৰহতো ইন্ধনৰ উৎপাদন কৰিব লাগিব যাতে স্পেচ ক্ৰাফ্ট পুনৰ পৃথিৱীলৈ আনিব পাৰে। ইলন মাস্কৰ মতে এইটো সহজ, কিন্তু সেইটো সফলতাৰ পিছতহে গম পোৱা যাব। কোৱা মতে ইয়াৰ দ্বাৰা 5 গুণ খৰচ কমিব। ইলন মাস্কে 2024 চনত প্ৰথমে মানুহক মংগল গ্ৰহত নিবৰ বাবে প্ৰস্তুতি চলাই আছে। তেওঁৰ উদ্দেশ্য হৈছে 2050 চনলৈ 10 লাখ, অৰ্থাৎ 1 মিলিয়ন মানুহক মাৰ্ছত থোৱা। কিন্তু মংগল গ্ৰহত থাকিবৰ বাবে টেৰাফৰ্মিং প্ৰক্ৰিয়া কৰিবই লাগিব। টেৰাফৰ্মিং হৈছে যিকোনো গ্ৰহ বা উপগ্ৰহক পৃথিৱীৰ দৰে পৰিৱেশলৈ পৰিৱৰ্তন কৰা এটা প্ৰক্ৰিয়া, আৰু টেৰাফৰ্মিং প্ৰক্ৰিয়াৰ বাবেও মংগল গ্ৰহকে সকলোতকৈ উত্তম বুলি মনা হয়। এই প্ৰক্ৰিয়াটো কৰিবলৈ পোনপ্ৰথমে মংগল গ্ৰহত বোমা বৰ্ষণ, অৰ্থাৎ নিউক্লিয়াৰ বোম ব্লাষ্টৰ আইডিয়া দিয়া হৈছিল, যাতে গোটেই গ্ৰহটো গৰম হৈ যায়। কাৰণ আপোনাক আগতেই কৈ আহিছোঁ যে মংগল গ্ৰহৰ উষ্ণতা -60°C কম, আৰু উষ্ণতা বঢ়াবৰ বাবে মংগল গ্ৰহৰ পলছত বোম ব্লাষ্ট কৰা হ'ব, আৰু ইয়াৰ পিছতে মংগল গ্ৰহৰ বৰফ গলিব আৰম্ভ কৰিব আৰু পানীও পোৱা যাব। দ্বিতীয়তে, তাৰ বায়ুমণ্ডল টেৰাফৰ্মিং কৰিব লাগিব, অৰ্থাৎ মংগল গ্ৰহৰ বায়ুমণ্ডল কাষ্টমাইজেশ্যন কৰিব লাগিব আৰু অক্সিজেন এড কৰিব লাগিব। অক্সিজেন উৎপাদন কৰিবৰ বাবে গছৰ পুলি ৰোৱাটো জৰুৰী, আৰু গছৰ পুলিৰ বাবে অনুকূল জলবায়ুৰ প্ৰয়োজন হ'ব। টেৰাফৰ্মিং প্ৰক্ৰিয়াৰ যোগেদি দুটা কাম কৰাটো জৰুৰী, বাতাৱৰণ আৰু বায়ুমণ্ডলৰ নিৰ্মাণ কৰা আৰু এই গ্ৰহটো গৰম ৰখা। ইলন মাস্কৰ মতে মংগল গ্ৰহত মানুহে প্ৰথমতে গ্লাছৰ গোলাকাৰ ৱাল বনাই তাৰ ভিতৰত থাকিব লাগিব, আৰু এইবোৰক গ্লাছ ডম বুলি নাম দিয়া হৈছে। এই গ্লাছ ৱালবোৰৰ যোগেদি সূৰ্যৰ গৰম শোষণ কৰা হ'ব আৰু মানুহ থাকিবৰ বাবে পৰ্যাপ্ত উষ্ণতা প্ৰাপ্ত হ'ব। কৃত্ৰিম পদ্ধতিৰে ইয়াৰ ভিতৰত মানুহ থাকিবৰ বাবে অনুকূল পৰিৱেশৰ সৃষ্টি কৰা হ'ব যেতিয়ালৈকে গোটেই গ্ৰহটো সম্পূৰ্ণভাৱে টেৰাফৰ্ম হৈ নাযায়। মংগল গ্ৰহত স্থায়ীকৈ বাস কৰিবলৈ হ'লে প্ৰথমতে অস্থায়ীকৈ থাকিব লাগিব আৰু লাহে লাহে গ্ৰহটো টেৰাফৰ্ম কৰিব লাগিব। এনে কৰাৰ ফলত কেইবছৰমান পিছতে মংগল গ্ৰহত পৃথিৱীৰ দৰে জীৱন সম্ভৱ হ'ব, এয়া ইলন মাস্কৰ ধাৰণা। কিন্তু আপুনি কি ভাবে? সঁচাকৈয়ে জানো মংগল গ্ৰহত মানুহ থকাটো সম্ভৱ? আপোনাৰ মতামত জনাওক কমেণ্ট ছেকশ্যনত, আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংক ইউ।